বশিষ্ঠ মন্দিরৰ পৰা প্ৰায় 2.5 কিলোমিটাৰ নিলগত এক অলৌকিক যজ্ঞ কুণ্ড। তিনিটাকৈ প্ৰকাণ্ড শিলৰ মাজত মহাদেৱক কৰা হয় আৰাধনা। অম্বুবাচীৰ সময়ত মহাদেৱৰ আৰাধনাৰ বাবে কৰা হয় যজ্ঞ। জয়াল স্থানত বিৰাজমান দেৱাদিদেৱ মহাদেৱৰ এটা যজ্ঞ কুণ্ড। দুৰ্গম পথ নাই যাতায়ত এই শিলৰ গুহাতেই আছে অলৌকিক যজ্ঞ কুণ্ড। আপোনালোকক আজি লৈ যাব বিচাৰিছোঁ এটা বিশেষ স্থানলৈ, যিটো স্থানত হয়তো সপ্তাহত বা মাহতহে মানুহ গৈ পায় বা মানুহ যায়, য'ত দেৱাদিদেৱ মহাদেৱক আৰাধনা কৰা হয়। সেই স্থান ক'ত আছে, আমি বৰ্তমান ক'ত উপস্থিত আছোঁ, সেইসমূহ আপোনালোকে এই যি প্ৰতিবেদন আপোনালোকৰ বাবে প্ৰস্তুত কৰিছোঁ, সেই প্ৰতিবেদন সম্পূৰ্ণকৈ চালে বুজিব। য'ত মহাদেৱক আৰাধনা কৰা হয় এই স্থানত মহাদেৱক আপুনি যদি পূজে বা মহাদেৱক যদি আপুনি আৰাধনা কৰে তেতিয়াহ'লে মনোবাঞ্ছা পূৰ্ণ হয় বুলি লোকবিশ্বাস আছে। ইয়াৰ স্থানীয় লোকৰ সৈতে আমি কথা পাতোঁতেও সেই একেই কথাই কৈছিল। গতিকে কেৱল আপোনালোকৰ বাবে এটা জয়াল ঠাইত থকা মহাদেৱক আৰাধনা কৰা এই বিশেষ স্থানটোলৈ আজি লৈ যাম আৰু সম্পূৰ্ণকৈ এই প্ৰতিবেদন চাওক আৰু উপলব্ধি কৰক আচলতে ভগৱান নাই। আৰু আপোনালোকক এই মন্দিৰটোলৈ এতিয়া লৈ আহিছোঁ। আচলতে মন্দিৰ বুলি ক'লে ভুল হ'ব, গুহাৰ মাজত মহাকালক আৰাধনা কৰা হৈছে। গুহাৰ মাজত মহাকালক আৰাধনা কৰা হয় কিন্তু সকলো সময়তে নহয়। আজিৰ দিনটোতো ঠিক সেইদৰে এই মহাকালক আৰাধনা কৰা হোৱা নাই কিন্তু এগচি বন্তি সদায় ইয়াত জ্বলি থাকে। গুৱাহাটী মহানগৰীৰ নিচেই কাষতে বশিষ্ঠাশ্ৰম আছে। বশিষ্ঠাশ্ৰমৰ পৰা ঠিক 3 কিলোমিটাৰ ওপৰলৈ উঠি আহিব লাগে পাহাৰৰ মাজত অৱস্থিত এই বিশেষ মহাকাল মন্দিৰটো। মই পুনৰবাৰ কৈছোঁ, মন্দিৰ বুলি ক'লে ভুল হ'ব, গুহাৰ মাজত অৱস্থিত মহাকালক আৰাধনা কৰা এই বিশেষ স্থানটো। আৰু এই স্থানটোলৈ কেতিয়া ভক্ত আহে আপোনালোকক সেই বিষয়েও ক'ম। প্ৰথমে কিছু দৃশ্য আপোনালোকক দেখুৱাই লৈছোঁ। এটা জয়াল জেগা বুলি ক'ব পাৰি, ঘন অৰণ্যৰ মাজত অৱস্থিত এই বিশেষ শিলকেইটা আৰু শিলকেইটাৰ মাজত মহাকালক আৰাধনা কৰা হয় আৰু এই ভিতৰলৈ আপোনালোকক পৰিৱেশ দেখুৱাবলৈ এই মুহূৰ্তত লৈ গৈছোঁ। আৰু মই যিহেতু কৈছিলোঁ যে ঘন জংঘলৰ মাজত এই মহাকালক আৰাধনা কৰা হয়, ইয়াত বিভিন্ন সময়ত যজ্ঞ হয়, মহাকালক যিসকলে বিশ্বাস কৰে সেইসকলে ইয়াত যজ্ঞ কৰে। আৰু আপোনালোকে হয়তো ভাবিছে হাতত এডাল লাঠি লৈ আছোঁ, ইয়াত যিহেতু আত্মৰক্ষাৰ বাবে এনেদৰে এইডাল হাতত লৈ মই আহিব লগা হৈছে। ঘন জংঘল, ইয়াত যিহেতু মানুহৰ কোনো সততে আগমন নঘটে, যিকোনো সময়ত বিপদ ঘটিব পাৰে, যাৰ বাবে এনেদৰে আত্মৰক্ষাৰ বাবে এই লাঠিডাল লৈ আছোঁ। মই আৰু কেমেৰা পাৰ্চন দিজুপম আছে, দিজুপমে আজি সমগ্ৰ পৰিৱেশটো আপোনালোকক দেখুৱাই যাব। আমি আচলতে ইয়ালৈ এইবাবেই আহিছোঁ যিহেতু বিভিন্ন সময়ত বিভিন্নজনৰ মুখত শুনি আছিলোঁ এনেদৰে আৰাধনা কৰা হয়, মহাদেৱক আৰাধনা কৰা হয়। আৰু এইটো হৈছে মহাকাল মন্দিৰ, দুটা শিলত 4টাকৈ শিলৰ মাজত অৱস্থিত। ভিতৰলৈ নিলে আৰু জয়াল পৰিৱেশ, আপোনালোকে সেই পৰিৱেশ দেখিলে হয়তো উৎসৱ খাই উঠিব কিন্তু
ভক্তি ভাব জাগি উঠিব। এগছি বন্তি এতিয়াও জ্বলি আছে, মই দেখুৱাইছো, নিজে দেখুৱাব। এগছি বন্তি বৰ্তমানো জ্বলি আছে, এগছি হয়তো আজি কেইবাদিনো হৈছে এগছি বন্তি জ্বলা, যিহেতু ইয়াত মাটি ভৰি পৰিছে, তেলৰ সমান্তৰালভাৱে মাটিৰে ভৰি পৰিছে এই বন্তিগছি, কিন্তু বৰ্তমানো জ্বলি থকা দেখা গৈছে। আৰু এটা শিল দেখা পাইছে, এই শিলটোৰ পৰাই আৰম্ভণি হৈছে মহাকালক য'ত আৰাধনা কৰা হয় সেই স্থান। আমি ভিতৰলৈ ক্ৰমান্বয়ে সোমাই যাব বিচাৰিছোঁ। এনেদৰে এই শিলটোত লিখা আছে মহাকাল, মহাকাল মন্দিৰলৈ কোনফালে যায় সেয়া লিখা আছে। আৰু পৰিৱেশটো অতিকৈ জয়াল। আচলতে ভগৱানক আৰাধনা কৰিবলৈ মানুহে সকলো ঠাইলৈ যায়, আৰু এয়াও তাৰ ব্যতিক্ৰম নহয়। অম্বুবাচীৰ সময়ত ইয়ালৈ বহু ভক্তৰ আগমন ঘটে, অম্বুবাচীৰ সময়ত বহু ভক্ত আহে, ইয়াত পূজা অৰ্চনা দিয়ে, মহাকালক পূজা কৰে, যজ্ঞ হয়। এয়া আমি দৃশ্য দেখুৱাইছোঁ দুটাকৈ শিলৰ মাজত। চাওক মহাকাল মন্দিৰ, যে য'ত মহাকালক আৰাধনা কৰা হৈছে, এইফালে এভাগ এনেদৰে ৰখা হৈছে য'ত যজ্ঞ কৰা হয়, য'ত চাকি ধূপ বন্তি জ্বলাই মহাকালক যজ্ঞ কৰা হয়। সমান্তৰালভাৱে এইকেইটা শিল প্ৰকাণ্ড প্ৰকাণ্ড শিল, আৰু শিলৰ মাজেৰে এটা সৰু ৰাস্তা, এই ৰাস্তাৰে সোমাই গৈ ভিতৰত যজ্ঞ কৰা হয়। যদি সম্ভৱ হয় আপোনালোকক সেই দৃশ্যও দেখুৱাবলৈ যিমান পাৰোঁ চেষ্টা কৰিম। আপোনালোকে হয়তো বিশ্বাস নকৰিব, এনেদৰে এজোপা গছৰ শিপা আহি দুটা শিলৰ মাজত কিদৰে ওলাইছে, আৰু ইয়াতেই মহাকালৰ আৰাধনা কৰা হয়। আমি দেখুৱাইছোঁ এই দৃশ্য, অতিকৈ জয়াল এক পৰিৱেশৰ মাজত আছে দুটা প্ৰকাণ্ড, তিনিটাকৈ প্ৰকাণ্ড শিল, আৰু এই প্ৰকাণ্ড শিলকেইটাৰ মাজত মহাদেৱক, দেৱাদিদেৱ মহাদেৱক আৰাধনা কৰা হয়। এই দৃশ্য চাওক কিদৰে ইয়াত আৰাধনা কৰা হয়। কিন্তু ইয়ালৈ ভক্ত বেছিভাগ সময়ে নাহে, ইয়ালৈ ভক্ত সোমবাৰে আহে বুলি ইয়াৰ যিসকল দুই এজন স্থানীয় মানুহ আমি লগ পাইছিলোঁ, তেওঁলোকে কৈছিলে ইয়ালৈ ভক্ত কেতিয়াবাহে আহে, অৰ্থাৎ সোমবাৰে কেতিয়াবা আহে বুলি তেওঁলোকে কৈছে। কিন্তু অম্বুবাচীৰ সময়ত, মা কামাখ্যাৰ অম্বুবাচীৰ মেলাৰ সময়ত, অম্বুবাচীৰ সময়ত ইয়ালৈ কিন্তু ভক্তৰ আগমন ঘটে, বহু ভক্তৰ ইয়ালৈ দেৱাদিদেৱ মহাদেৱক আৰাধনা কৰিবলৈ আহে। এই দৃশ্য আপোনালোকক এইবাবেই দেখুৱাইছোঁ যিহেতু লোকবিশ্বাস আছে, বিভিন্নজনে কয় যে এই মন্দিৰত বা মহাকালক আৰাধনা কৰা এই স্থানত যদি আপুনি আহিব পাৰে, ইয়াত যদি আপুনি পূজা দিব পাৰে, তেতিয়াহ'লে মহাকাল সন্তুষ্ট হয়। যিহেতু কৈলাসত মহাদেৱ থাকে, আৰু মহাদেৱে যিহেতু মহাদেৱ অতি সোনকালেই সন্তুষ্ট হোৱা এগৰাকী ভগৱান বুলি যিহেতু কোৱা হয়, গতিকে এই পৰিৱেশ চাওক, এক জয়াল পৰিৱেশ, গছ গছনিৰ মাজত সমান্তৰালভাৱে দুটাকৈ শিলৰ মাজত মহাদেৱক এনেদৰে আৰাধনা কৰা হয় এই স্থানতে। অতিকৈ জয়াল পৰিৱেশ, গুৱাহাটী মহানগৰীৰ পৰা প্ৰায় 10-12 কিলোমিটাৰ জংঘলৰ মাজত, পাহাৰৰ মাজত এই পৰিৱেশ, দিজুৱে সমগ্ৰ পৰিৱেশটো আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছে। আচলতে মানুহ ইয়ালৈ অকলে আহিবলৈ কেতিয়াও সাহস নকৰিব হয়তো, যিহেতু বহুত জয়াল এক পৰিৱেশ, মই পুনৰবাৰ কৈছোঁ, এক জয়াল পৰিৱেশৰ মাজত এই মহাকালক এনেদৰে আৰাধনা কৰা হয়, মহাকালক পূজা কৰা হয়। আৰু ইয়াত যিহেতু যজ্ঞ হয় বুলি স্থানীয় লোকে কৈছে, মাজে সময়ে যজ্ঞ কৰিবলৈ বহু লোক আহে, আৰু ইয়াত স্থানীয় ব্যক্তিও তেনেকৈ নাহে বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে, যিহেতু জয়াল পৰিৱেশ, জংঘলৰ মাজৰ এক পৰিৱেশ, যিটো হয়তো দেখিলে আপোনাৰো হয়তো ভয় লাগিব, প্ৰথমে প্ৰৱেশ কৰিবলৈ হয়তো ভয় লাগিব, যিহেতু মই কৈছোৱেই মহানগৰীৰ পৰা প্ৰায় 12 কিলোমিটাৰ আঁতৰত আছে, আঁতৰত অৱস্থিত এই মহাকালক আৰাধনা কৰা এই স্থানটো। আৰু ইয়াত কিন্তু যেতিয়া মহাদেৱক আৰাধনা কৰা হয়, তেতিয়া কিন্তু মনে বিচৰা যিটো, আপুনি যি বিচাৰি পেলাই মহাদেৱক আৰাধনা কৰে, সেয়া পোৱা যায় বুলি এক লোকবিশ্বাস আছে বুলি বিভিন্নজনে মত পোষণ কৰিছে।
আৰু ইয়া হৈছে মহাকালক আৰাধনা কৰা জংঘলৰ মাজত এটা স্থান য'ত মহাদেৱক বাবে মহাদেৱক সন্তুষ্ট কৰিবৰ বাবে পূজা কৰা হয়, যজ্ঞ কৰা হয় বিভিন্ন সময়ত। কিন্তু আজিৰ দিনটোত যিহেতু ভক্ত নাই বা ইয়াত কোনো ধৰণৰ পূজাৰীও নাথাকে, বিভিন্নজন আহে আৰু এই শিলৰ মাজত থকা যি মহাদেৱক আৰাধনা কৰা স্থান, এই স্থানত কিন্তু যজ্ঞ কৰিলে মনোকামনা পূৰ্ণ হয় বুলি বিভিন্নজন স্থানীয় লোকে কৈছে, যাৰ বাবে আমি এই স্থান বিচাৰি আহিছিলোঁ। কেৱল কাৰেণ্ট ট্ৰেইন আসামৰ যিসকল দৰ্শক, সেই দৰ্শকসকলক দেখুৱাৰ উদ্দেশ্যে আমি এনেদৰে সোমাই আহিছিলোঁ। বহু বেয়া ৰাস্তা, বহু ঘন জংঘল জংঘল অতিক্ৰম কৰি কিন্তু আমি সোমাই আহিছিলোঁ। আৰু আমি পৰিৱেশ আপোনালোকক কিছু দেখুৱাম, ইয়ালৈ অহা যিটো বাট, সেই বাটটো আমি কিছু ভিজুৱেলছ আপোনালোকক দেখুৱাম। কি এক জয়াল পৰিৱেশ, কি এক ভয়ংকৰ পৰিৱেশ! আমি বাটত কেইবাজনো যুৱকক লগ পাইছিলোঁ, তেতিয়া তেওঁলোকে কৈছিলে যে ইয়াত আমি যাবলৈ সাহস নকৰিলোঁ। কিন্তু কিয় বা সাহস নকৰিলে সেইটো আমি জানিবৰ কাৰণে তেওঁলোকক বিচাৰিছিলোঁ, কিন্তু তেওঁলোকে ক'লে যে তেওঁলোকৰ সাহস নহ'ল আহিবলৈ, যিহেতু জয়াল এক পৰিৱেশ। কিন্তু আমি একমাত্ৰ আপোনালোকক দেখুৱাৰ উদ্দেশ্যে আমি ইয়াত আহি উপস্থিত হৈছোঁহি। যিসমূহ মন্দিৰ বা এনেধৰণৰ যিসমূহ ভগৱানক আৰাধনা কৰা স্থান অসমৰ বিভিন্ন প্ৰান্তত আছে, সেইসমূহ স্থান আমি সদায় এনেদৰে দেখুৱাবলৈ চেষ্টা কৰোঁ। যিসকল যিসমূহ স্থানলৈ হয়তো বহু লোক গৈ নাপায় বা বহু লোকে নাজানে, গুৱাহাটী মহানগৰীত থকা এই স্থান আমি আপোনালোকক দেখুৱালোঁ। গুৱাহাটী মহানগৰীৰ পৰা 12 কিলোমিটাৰ দূৰত্বত, বশিষ্ঠাশ্ৰমৰ পৰা প্ৰায় 3 কিলোমিটাৰ দূৰত্বত, পাহাৰৰ মাজত, ঘন জংঘলৰ মাজত মহাদেৱক এনেধৰণে আৰাধনা কৰা হয়। আৰু পৰৱৰ্তী সময়ত আমি এইসমূহ স্থান, ভগৱানক আৰাধনা কৰা বিভিন্ন স্থান যিসমূহ বহু মানুহে নাজানে, বহু ব্যক্তিয়ে নাজানে, কিন্তু শুনি আহিছে কিন্তু এই স্থান ক'ত আছে বহুতে নাজানে, সেই স্থানসমূহ আমি আপোনালোকক এনেদৰে দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকিব কাৰেণ্ট ট্ৰেইন আসাম।